বন্ধ ঘৰৰ ভিতৰত পৰি আছে বৃদ্ধাৰ মৃতদেহ। এদিন দুদিন কিমান দিন মৃতদেহ পৰি আছে নাজানে কেলিফৰ্ণিয়াত থকা বৰপুত্ৰই। আনকি মাতৃৰ মৃত্যুৰ খবৰ নাপালে একেখন ঘৰৰে আনটো পাৰ্টত থকা মানসিকভাৱে অসুস্থ জ্যেষ্ঠ কন্যাই। জন্মদাত্ৰীৰ মৃত্যুৰ খবৰ ওলাল গেংটকত থকা সৰু পুত্ৰ ঘৰ আহি পোৱাৰ পাছত। আজি মই কামত যাব, মই আজি আহি পাইছোহি। আপুনি ক'ত থাকে? মই থাকোঁ গেংটকত। গেংটকত আহি পেলাই মা বুলি মাতিছোঁ, তাৰপিছত এইফালে সোমাই গৈ পেলাই চাইছোঁগৈ, তেতিয়া বিচনাত পৰি আছে। তাৰপিছত তেতিয়া দৰজা বাৰু হেৰি খোলা নাই আৰু, দৰজা ফাঁক এটা আছিলে, সেইটো চাইছোঁ। তাৰপিছত আমি পুলিচক ইনফৰ্ম কৰিছোঁ। কাৰো হাতত সময় নাই। আমেৰিকাৰ কেলিফৰ্ণিয়াত থকা বৰপুত্ৰ কাটছিত আহে মাতৃৰ কাষলৈ। গেংটকত থকা সৰু পুত্ৰই তিনি মাহৰ মূৰে মূৰে আহে মাতৃৰ কাষলৈ। আপুনি মানে কিমান দিন মূৰে আহে ঘৰলৈ? তিনিমাহ। তিনিমাহ মূৰত ইয়ালৈ আহে? ল'ৰা কেইজন হ'ব? আমাৰ দুজন। আৰু ইজন ক'ত থাকে? ইজন থাকে কেলিফৰ্ণিয়াত থাকে। কেলিফৰ্ণিয়াত থাকে? এতিয়া আইতা কাৰ লগত আছিলে ইয়াতে? মই চাওঁ। আপুনি চোৱা চিতা? মই চোৱা চিতা, মই তিনিমাহ মূৰে মূৰে আহোঁ, পইচা পাতি দি থৈ যাওঁ। সৰু পুত্ৰই দি যোৱা ধনেৰে নিজেই চাউলমুঠি সিজাই খাইছিল 75 বছৰীয়া অনুপমা দত্তই। নিজেই কৰি খাব পৰা হৈ থকাৰ কাৰণে পুত্ৰই গোটাই দিয়া নাছিল বন কৰা মহিলা। মাকৰ হাতত মোবাইল এটাও দিয়া নাছিল উচ্চ শিক্ষিত দুই পুত্ৰই। আনকি দুই পুত্ৰই প্ৰতিবেশীৰ পৰাও খবৰ খাতি লোৱা নাছিল মানসিকভাৱে অসুস্থ বায়েকৰ সৈতে থকা 75 বছৰীয়া মাতৃৰ। খবৰ আগতে বুঢ়ী মই তিনিমাহ আগত আহোঁতে যাওঁতে মানুহ এগৰাকী ঠিক কৰি দিম বুলি কৈছিলোঁ। বুঢ়ীয়ে ক'লে নালাগে, মই নিজে বনাম এনেকৈ বোলে। সেইকাৰণে মই ঠিক ঠাক নকৰিলোঁ। তো তাৰপিছত নিজে বনাই খাই মাজে মাজে সেই বাইদেউও দিয়ে। অঁ তেনেকৈ খবৰ কৰি আপোনালোকৰ ফোন চোনবিলাক হৈ থাকে? ফোন নাই। ওচৰ চুবুৰীয়াৰ লগতো যোগাযোগ কৰি খবৰ লোৱা নহয় নেকি? এতিয়া তিনিমাহ হৈছে, তিনিমাহতো আৰু যোৱা বেছিদিন হোৱাই নাই। দেওবাৰে গেংটকৰ পৰা যোৰহাটৰ ধোঁৱাপুখুৰীৰ ঘৰত উপস্থিত হোৱা সৰু পুত্ৰই খিৰিকীৰ জলঙাৰে দেখিলে বন্ধ ঘৰৰ ভিতৰত পৰি থকা মাতৃক। সেই সময়ত আপোন ভাৱত মগন হৈ আছিল একেখন ঘৰতে থকা মানসিকভাৱে অসুস্থ বায়েক। অৱশেষত আৰক্ষী মাতি পুত্ৰই উদ্ধাৰ কৰিব লগা হ'ল মাতৃৰ মৃতদেহ। দুই পুত্ৰ আৰু কন্যাৰ বাবে জীৱনৰ সোণালী সময় উচৰ্গা কৰা অনুপমা দত্তৰ এনে একাকী মৃত্যুৱে সোঁৱৰাই দিলে আধুনিক জীৱনৰ কৰুণ গাথা। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।